হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু কি খবৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালেই। আৰু এতিয়া দেখিছে ৰাতিপুৱা দোকানত বহি আছোঁ আৰু আগফালৰ পৰিৱেশটো চাওক, পূৰা বতাহ মাৰিছে, আজি ৰ'দ দিছে ফাইনেলি। পূৰা ৰ'দ দি আছে আজি। তো আপোনালোকে দেখিছে আজি কি তাগৰা ৰ'দ দিছে চক। আৰু এখনটো দেখিছে মোৰ দোকান, আৰু এখন বাৰাণ্ডা, এখন এইটো দেখিছে নাই, পূৰা ফিটিং আছে। তো দেখিছে অথনি দোকানত বহিছিলোঁ, দোকানৰ পৰা এতিয়া আহি পাই গ'লোঁ ডাইৰেক্ট গাড়ীত। দেখিছে পূৰা ৰ'দ দি আছে বাহিৰত, এইফালে পূৰা হাৱা চলি আছে। তো আহিছিলোঁ অলপ ওলাই, এতিয়া কিমানো দোকানত বহি থাকিম। আহিছিলোঁ ঘৰলৈ, তো এতিয়া অলপ গাড়ীতে যাওঁ বুলি ভাবিছোঁ, সেইকাৰণে ওলাই আহিছিলোঁ। তেল দেখিছে না, তেল গাড়ীত এক ডাগি আছে অকল। আৰু মোৰ গাড়ী কিমান কিলোমিটাৰ চলিছে চাই লওক, মই দেখাই দিছোঁ, ৰ'ব। 5897 5897 কিলোমিটাৰ চলিছে দেই। গাড়ীত ভিডিঅ' বনাওঁ, আপোনালোকে চাব দেই। আৰু চাওক ৰাস্তাটো দেখিছে বহুত বেয়া, এইটো অকণমান আগত গৈ মেইন ৰোডটো পামগৈ, তেতিয়া অলপ ভাল হ'ব। আৰু মই এইটো এইটো টেপ লাগি আছে, এতিয়া এল চি ডি লগাম বুলি ভাবিছোঁ, কি হয় লগাব লাগে নালাগে আপোনালোকে কমেণ্ট কৰিবচোন। এল চি ডি লগালে ভাল হ'ব নে এইটোৱে ঠিক আছে, কমেণ্ট কৰি ক'ব দেই আপোনালোকে। ৰাতি হৈ গ'ল, দিনত কি কৰিলোঁ দেখাবই নোৱাৰিলোঁ। আৰু মোৰ দোকানখন দূৰৰ পৰা কেনেকুৱা দেখাই মই ৰাতি দেখাই দিছোঁ। এতিয়া বস্তু বেছি ভৰোৱা হোৱা নাই, সেইকাৰণে অলপ খালী খালী দেখাব। এফালে জোনটো ওলাই আছে চবকে ধুনীয়াকে। এইটো মেইন ৰোড, এতিয়া সময় হৈ গ'ল 9টা বাজিব হৈ গ'ল। আৰু এতিয়া বন্ধ কৰি দিওঁ দোকানখন, তো বস্তুবোৰ ভৰাই লওঁ চব বস্তু, তো চাই থাকক ভিডিঅ'টো। তো হৈ গ'ল এখন দোকান বন্ধ, তো এতিয়া চাইকেল লৈ আহিছোঁ যিহেতু, তো চাইকেল লৈ যাব লাগিব, বসন্তি লৈ পেলাই যাব লাগিব এতিয়া। তো ৰাতি দেখিছে ৰাস্তা খালী, পূৰা এখন দুখন গাড়ী আহি আছে, বৰটাও বেছি নাই অহা। এখন চাব কিমান স্পীড যাব এতিয়া।
দেখিলে কেনবা গুলি গল ভিডিও যদি চাই ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি দিব আৰু আজিলৈ এটা সময়ছো বাই বাই।